নৰূপত সজাই পৰাই তোলা হৈছে শিলচৰ। মঙলবাৰে বৰাকত প্ৰথমখন কেবিনেট বৈঠক। গুজৰাটৰ পৰা পোনে পোনে শিলচৰত উপস্থিত হ'ব মুখ্যমন্ত্ৰী। ইতিমধ্যে বৰাকত উপস্থিত সকলো মন্ত্ৰী, আমোলা বিষয়া। পূৰ্বে তিনিবাৰকৈ বাতিলৰ অন্তত অৱশেষত মঙলবাৰে বৰাকত অনুষ্ঠিত হ'ব প্ৰথমখন ৰাজ্যিক কেবিনেট বৈঠক। কাছাৰ জিলাৰ শিলচৰত অনুষ্ঠিত হ'বলগীয়া কেবিনেট বৈঠকক লৈ ইতিমধ্যে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে জিলা প্ৰশাসনে। জিলা উপায়ুক্তৰ কাৰ্যালয় চৌহদত নতুনকৈ নিৰ্মাণ কৰা হৈছে 300 বৰ্গফুটৰ এটা প্ৰেক্ষাগৃহ। এই প্ৰেক্ষাগৃহটোতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত পুৱা 11 বজাৰ পৰা অনুষ্ঠিত হ'ব ৰাজ্যিক কেবিনেট বৈঠক। কেবিনেটত অংশগ্ৰহণ কৰিবলগীয়া অতিথিসকলক আদৰিবলৈ নৰূপত সজাই পৰাই তোলা হৈছে সমগ্ৰ শিলচৰ চহৰ। নানাৰঙী ছবিৰে অংকন কৰা হৈছে ৰাজপথ। মঙলবাৰে কেবিনেট বৈঠকত অংশগ্ৰহণৰ উদ্দেশ্যে সোমবাৰে বৰাকৰ শিলচৰ, হাইলাকান্দি আৰু কৰিমগঞ্জত উপস্থিত হৈছে মন্ত্ৰী তথা শীৰ্ষ আমোলা বিষয়াসকল। বিমানেৰে বৰাকত উপস্থিত মন্ত্ৰী, শীৰ্ষ আমোলা বিষয়াসকল, তিনি জিলাৰ প্ৰশাসনেৰে ভাগে ভাগে বৈঠক মন্ত্ৰীৰ। এই বৈঠকত নিজ নিজ বিভাগৰ কাম কাজৰ পৰ্যালোচনা কৰে মন্ত্ৰীসকলে। ইপিনে সোমবাৰৰ দিনটো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ব্যস্ত থাকে গুজৰাটৰ নিৰ্বাচনী প্ৰচাৰত। গুজৰাটৰ পৰা বিশেষ বিমানেৰে নিশা 12 বজাত শিলচৰত উপস্থিত হ'ব মুখ্যমন্ত্ৰী। আনহাতে মঙলবাৰে কেবিনেট বৈঠকৰ অন্তত বৰাকত কেইবাটাও চৰকাৰী কাৰ্যসূচীত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে। দুলু বাগিচাৰ উচ্ছেদিত পৰিয়ালক চেক বিতৰণ কৰিব মুখ্যমন্ত্ৰীয়ে। চাহ বাগিচাখনৰ প্ৰায় 1200 উচ্ছেদিত শ্ৰমিক পৰিয়ালৰ মাজত চৰকাৰে বিতৰণ কৰিব আৰ্থিক সাহায্য। ইয়াৰ বিপৰীতে শিলচৰত কেবিনেট বৈঠকক লৈ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে চহৰখনৰ পদপথৰ ব্যৱসায়ীসকলৰ মাজত, কিয়নো কেবিনেটৰ বাবে আঁতৰাই পঠোৱা হৈছে পদপথৰ ব্যৱসায়ীসকলক। কেবিনেট কাছাৰ ডিষ্ট্ৰিক্টে প্ৰথমবাৰৰ মধ্যে হৈছে, এটা আমরা স্বাগতম জানাই। কিন্তু আজকে যে ক্ষুদ্ৰ ব্যৱসায়ীরা রয়েছে ওদেরকে আমরা দেখতে পাচ্ছি যে দশ দিনের জন্য ওদেরকে ব্যবসা করার থেকে বঞ্চিত করা হচ্ছে। ওদেরকে যদি কোনো একটা সুযোগ সুবিধা দিয়ে যদি কেবিনেটটা হতো আমার মনে হয় ভালো হতো, কারণ ওরা যে ব্যবসাটা এটা রোজি রোজগার ব্যবসা, ওরা ডেলি রোজগার করে নিজের পরিবার চালায়, নিজের বাচ্চাদেরকে পড়াশোনা করায়। অবশ্যই বৰাকত অনুষ্ঠিত হবলগিয়া প্রথমখন কেবিনেট বৈঠকক লৈ বহু আশা করেছে বৰাকবাসীয়ে। বিশেষকৈ সঘনাই ব্ৰহ্মপুত্ৰ উপত্যকাৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ পৰা বৰাকবাসীৰ চৰকাৰৰ ওচৰত দাবী, শীঘ্ৰে মহাসড়ক নিৰ্মাণৰ কাম সম্পূৰ্ণ কৰাৰ ব্যৱস্থা লওক চৰকাৰে। যে আমাদের স্বাধীনতার 75 বছর পর আমাদের রাজ্য রাজধানী যেতে হলে বিকল্প সড়ক নেই, তাই আমাদের জমির মধ্য দিয়ে আমরা বিকল্প সড়ক চাইছি, এটা প্রথম দাবি হওয়া উচিত বলে আকসা মনে করে সচিবালয় যে দাবি ছিল সরকারের পূর্ব প্রতিশ্রুতি মতো সেটা বাস্তবায়িত হোক, এবং ফ্লাইওভার নির্মাণে যাতে ইতিবাচক পদক্ষেপ নেন। ইপিনে শিলচরত রাজ্যিক কেবিনেট বৈঠকের প্রাকমুহূর্তত সোমবারে কাছাৰ জিলার কালাইনত প্রতিবাদ সাব্যস্ত করে যুব কংগ্রেসে। আরক্ষী প্রতিবাদকারীর মাজত সৃষ্টি হয় খণ্ডযুদ্ধর। মূলত বৰাকৰ থলুৱা সুপাৰি ব্যৱসায়ীসকলক হাৰাশাস্তি বন্ধ কৰাৰ দাবীত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছ কৰ্মীসকলে। প্ৰতিবাদকাৰীসকলে পথ অৱৰোধ কৰাৰ চেষ্টা কৰে যদিও আৰক্ষীয়ে বাধা প্ৰদান কৰাত সৃষ্টি হয় খণ্ডযুদ্ধৰ। শিলচৰৰ পৰা আহাদুল আহমেদৰ সহযোগত বিষ্ণু দত্ত, NK TV।